Suburi number one. Suburi number one. गोपन कथा कम रखालो जोरहाटर कथा हेन पाइछो नकारे बमी करक बमी करक बमी बमी आको क्या करिम हसा हसी बमी करी परिवेश विनष्ट करबा आइसे हे की कथा कंग बुली आइसे हे कथा तो बमी करो एको बुझी ना कोइ ओ बिंदो आपुनार विपरीते हरजंत्र चलिसे मोर विपरीते ना मोर उपर ओ आपुनार पोटे चलिसे होई मोर उपर हरजंत्र चलसे अकल हरजंत्र न हो चक्रांत चलिसे আপনি কেনে কে গম পালা ও বিন্দু মই গোপন সূত্রৰ পম খেদি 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 গম পালো মই ঠিক বুঝছো এই কামটো মোৰ ঘৰ হত্ৰু দুখাখনৰ হ'ব ও বিন্দু দুখাখন নহয় নহয় বিবিখনহে হ'ব লাগিছিল নেকি হয় নেকি আপনি জানে ओ जानू आमा जुहाटत भावनात किमान खुनिसिलु घरहत्र बिबिखन हे आबा लागिसिल आपनी जोरहाट शब्द तो नहके कथा कबानो रे आपनी जदि इमान जाने ये जोरहैता पंडित हलसे आपनी निजे हुद्ध कर लक मोक सेकेंड बार रिपीट करबा दि एनर्जी को लॉस कर दियक कथा कबाइसे आरो एता कथा हुनो एई जे आपनी कोइ आसे मोर उपर चक्रांत चलसे बोली चक्रांत शब्द तो आगत जदि कु शब्द तो लागि কুসক্রান্ত হয় হেনে হলি পটঙ্গিয়া হামকার মাই খাতির ন করে কি করিম জানে তাহার উপর ফ্রিজর পানি ঢালি ঠান্ডা করে দিম আপনার এই টাউলা মাথাটা মারি থাকবার কি দরকার দিও নিজের কাম নিজে চিন্তা কর এ মানে নেই নক জনক ধারে আন্ধারত বিশ্রা বলি কথা কবাইছে মিছা মিছি ইমান ধুনিয়া খবরটো দিলো এই খবরটো দি মই মাছে মাংস এখাজ ভালকে খুৱাব বুলি ভাবিছিলো নহল আমাৰ যোৰহাটত হলে এনেকে মিছা কথা কৈ ইমান মাছে মাংসই খালো হেতে বাইক ৰখোৱা বুলি কৈছো নহয় কি হল মিছা কথা কৈ মোক পাহাৰৰ ওপৰত লৈ গৈছা হা আৰু গড় দেখাম বুলি কৈ পেলাই চেনি খাইছা মই সব ৰিপৰ্ট কৰিম না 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 ৰিপৰ্ট নকৰিব না মই লাগে তোমাৰ ভয় ধৰিলো মোৰ লগৰ বিলাকে কোৱা কাৰণে মই তালৈ নিছিলো আমি সব বুজতে পেৰেছি তোমাৰ মতলব কি আমি ঠিক ধৰতে পেৰেছি মই ভাবিছিলো মোৰ লগত সময় কটালে এই পটি যাব সব মিছা হ'ল দেখোন বোলা মোক এতিয়া ঘৰত থৈ আহিবা মিছা কথা কৈ কৈ তোমালোকে সব মোক পাগল কৰি দিছা মই ইমান দিন কলকাতাত আছিলো আজিলৈকে কোনোৱে মোক মূৰ্খ বনাব পৰা নাই সোনামণি এইখন কলিকাতা নহয়তো ইউ নো হে আই নো কলকাতাই আমাৰ জন্য বেষ্ট বাবাক ডক্টৰ দেখুৱাবলৈ গৈ আৰু কেতিয়াও ঘূৰি নাহো তোমালোকৰ জলা খাবলৈ উফ অ নো প্লিজ ডোন্ট সে তেনেকৈ মোৰ যে মন ভাঙি যাব হা আচ্ছা ঠিক আছে এতিয়া মোক ৰুমত লৈ বলা আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা ঠিক আছে ঠিক আছে বলা বলা ঘূৰি ফুৰিছ লাইন লাগিছে নে জেং লাগিছে সব ঠিকে আছে তো আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা ঠিক আছে ঠিক আছে কি ঠিক আছে কিডাল নো ভুকি আছ তই তোর কিবা মূৰৰ গণ্ডগোল হৈছে যেন পাইছো ভালকৈ ভগৱান ভংস মন্দিৰ ৰিপিট মাৰি কিয় আছ
ঐ তই ডক্টৰ জিক সুমিক লগত লৈ ঘূৰাই ফুৰিছ আমি কিবা নজলো নেকি হা ৰচোন ৰ নে তই মোক জ্বলাবৰ কাৰণে এইবোৰ কাম কৰিছ ঐ তেনেকুৱা কাম কিজন একচেপ্ট নকৰিবি দেই আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা ঠিক আছে ঠিক আছে এই ভগৱানটোৰ কিবা ভূতে চুতে লম্বিছে নেকি গাছা ঠিকে আছেতো আৰু যদি নাই ডক্টৰৰ ওচৰত দেখাই আজা একো ঠিক নাই তোৰ চুৱাইন ফ্লু হ'ব পাৰে এইকেইদিনত গাহৰি চাহৰি খাইছিলি নেকি যদি খোৱা নাই আৰু নাখাবি দেই আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা ঠিক আছে ঠিক আছে তামাম কামুৰিছ তই মোক তুমি লগত ঘূৰি ফুৰি এইবোৰ শিকিছ হা কাম নাই আৰু তোৰ আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা ঠিক আছে ঠিক আছে নেক্সট টাইম যদি আৰু কওঁ নহয় তোক কি কৰোঁ চাবি মই আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা ডিঙি জোক কিয় লৈছ মোৰ ডিঙি জোক শিকি আছে তোক দুখ পাইছো এলা পতংগে দেখোন মোক মাতিলে মই মানে ধৰা পৰিলো নেকি বাৰু এ কত পলাইছিল হে হে পলোৱা নাই হে পলাবলৈ মই আপোনাৰ ধাৰ খাই থৈছো নেকি কি বলকি আছে এ বলকিব অহা নাই মই আপোনাক আজি ঠিকছে বকিম বুলি আহিছো পতংগীয়া মানে কি যুক্তিত মানে কিয় আপুনি এনেকুৱা অপৰাধ কৰিব আহিছে আপুনি মোৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ তুলিছে কি কথা কয় হে পতংগীয়া আপুনি পাপা ঐ এথানে একো নাজনা হৈছে আণ্ডাৰ মাছটো ধৰি খাব নাজনে নহয় এ পাঠে আপুনি ফণি আৰু আণ্ডাৰ কলিক মোৰ বিৰুদ্ধে উচতনি দিছে যিগিলাখান শিকাইছে মই কি গম নাপাম বুলি ভাবছিল যি দিব লগি নাথাকিব পতংগীয়া মুখত যি আহে তাকে নক'ব এ ৰ'ব হে কি ৰ'ব হে ডাঙৰকে ক'লেও হ'ল নেকি এ মই নাজনো বুলি ভাবছে আপনার এই পেট পচা বুদ্ধি দিয়ে আর কাম নচলব সেই ডালি নেগেলব গতি স্বভাব চেঞ্জ করক আর শুনক মই ফণি চূড়াকরণ পাতিম খাবা আইব মুখখান মেলি কি ফণি চূড়াকরণ পাতিছে খাবা নাপ মানুহ এটাক মাতি কোনো মতে নিয়মটো কৰি থম দিয়ক আর আমার সুবুরিত তো আপনার বাহিরে আর বেলে খৌখা খাবা নাপ মানুহ নাই এই কারণে আপনাকে মাতছো দিয়ক আর একটা কথা দিয়ক পাঠে আপনি তো যত সব কথা কুবুদ্ধির ভাড়াল হ্যাঁ পেট পচা বুদ্ধিবিলাক আপনার পেটতে সুমি থাকে এই কারণে কুবুদ্ধি বিশেষজ্ঞ হিসাবে আপনার নিমন্ত্রণ দিছো যাব পতঙ্গে বাৰু ফণি চূড়াকৰণ সঁচাকে পাতিছে নেকি এই পতঙ্গের মায়া বুজাও টান নহয় নে খাবলৈ মাতি আকৌ খোৱাৰ পাতত বিহ দি দিব নেকি ধৰিব নোৱাৰি কি উদ্দেশ্য লৈ মাতিছে নাই নেযাওঁ কেঞ্চেল বেচেৰাটোৰ অৱস্থা ওচৰৰ পৰা চাব পৰা হ'লে ভাল আছিলে কিমান যে আঘাত গৈছে নহয় এই এই প্ৰেমত পৰা মানুহবোৰ নহয় প্ৰেমত পৰাৰ পিছত মূৰ্খনে মূৰ্খই হৈ যায় ওলাই নাহে কিয় সোনকালে চিকাৰ দৰে ডিঙি মেলি মেলি কি চাই আছ ক'ৰবাত সাপ চাপ ওলাইছে নেকি নাই ওলোৱা তেনেহ'লে কি এনেকে এনেকে চকু আৰু ডিঙি থেৰাপি কৰি আছ আপোনাক কিয় লাগে ৰজত পতংগীয়াৰ গেট খুলি সি কিয় গৈ আছে এই আপোনাৰ বেলেগ কাম নাই নেকি কোন ক'ত গৈছে কোন ক'ত যোৱা নাই সেইবোৰ চাই ফুৰিবলৈ চুবুৰী উন্নয়ন সমিতি আপোনাক দায়িত্ব দিছে নেকি চুবুৰী দায়িত্ব দিবলৈ মোৰ দেখোন চুবুৰী ভোটৰ লিষ্টত নামেই নাই ঐ পতংগীয়াৰ ঘৰ ৰজত কিয় গৈছে ক না ঐ ঐ সত্যবান কচো ঐ ঠেন ঠেনা নাথাকিব কিন্তু ঠেন ঠেনাও যে ক কও ক'ব পাৰোঁ কিন্তু আপুনি কথাটো কাকো নক'ব কিন্তু নকওঁ দে শুনক মই ৰজতক ৰুক্মিণী বেংগলৰ পৰা অহা বুলি মিছাতে কৈছো সি এতিয়া পাগলৰ দৰে লগ কৰিবলৈ গৈছে তাকে ৰৈ ৰৈ চাই আছো হয় নেকি তেনেহ'লে ময়ো গেটখনৰ ওচৰৰ পৰা জুমি জুমি চাই আহো দে নেকি ধৰা পেলাই মাৰিব হ'ব এটা কাম কৰো মই আঁতৰি যোৱা ভাল ইয়াৰ পৰা বেটি ট্ৰেইনত আহি আৰাম কৰি আছে খবৰ তাতো দিব পাৰে সত্যই নক'লে মই গমেই নাপালোঁ
মজা এটা দিওঁ। দেখাত খিনখিল লাগিছে, চাপৰ চাপৰো লাগিছে। এফালে ডেভেলপমেণ্ট, আনফালে ডিমোশ্যন। মই তোমাৰ ওপৰত একো বেয়া ধান্দা লৈ অহা নাই, ৰুক্মিণী বুলিহে। তাৰমানে আপুনি ৰুক্মিণীক ধান্দা লৈ আছে? খুৰী মানে মাক এইটো কথা নকব হা, আৰু আৰু খুৰাক যে মৰি গলেও নকব, নহলে মুখে মুখে অসম্বন্ধ হোৱাৰ দৰে মোৰ ভাত পানী চাহ চব বন্ধ হৈ যাব। মই এতিয়া আহোঁ দিয়ক ন, আহোঁ হা, বাচিলোঁ। তই বিয়াখন পাতি নলও কিয়? মাৰকনো আৰু কিমান কষ্ট দিওঁ, বয়স ৰৈ নাথাকে, শেষত বয়স পাৰ হৈ গৈ লাখুটি ল'ব লগা হ'ব। বিয়া তয়ো যে আৰু জানি বুজিও কথা কিছুমান ক, মোৰ দৰে বেকাৰ এটাক কোনে ছোৱালী দিব? অৱশ্যে জানি বুজি কোনো নিদিয়ে, পলুৱাই আনিব লাগিব। ঐ এটা কথা কিন্তু দেই, পলুৱাই আনিলে ছোৱালী চুৰ বুলি এটা বদনাম থাকিব। কিন্তু ঐ ৰজত, ছোৱালী চুৰ কৰিলে এনেকুৱা মজা আছে নহয়, বেলেগ দুনিয়াত থকা যেন লাগিব। ঠিকেই, তই ভাল বুদ্ধিয়ে দিছ, ছোৱালী কিডনেপিং কেছত মোকতো জেলত ভৰাই থবই, আৰু নন বেইলিং কেছত মই বেলেগ এখন দুনিয়াত থকা যেনেই লাগিব। আৰে সেইখন দুনিয়াত মজা নাই বুলি ভাবিছ? হ'ব, তোৰ মজা তোৰ লগতে ৰাখ। ঐ ৰজত, সঁচা কথা কৈছো, জেলৰ ভিতৰত থাকিলে তামাম মজা লাগে, আৰু সকলো সময়তে মজা লাগি থাকে। এই তাৰ ৰখ, তই নিজে লৈ থাক, আৰু তোৰ বুদ্ধিও মোক নালাগে। এনেও পতংগা যিহে নহয়, তাৰ জীয়েকক পলুৱাই আনিব লাগিলে মোৰ 14 পুৰুষ উজালি গালি দিব। তোৰ আৰু কাম নাই, কলিজা নোহোৱা মানুহ হয়। তোৰ একেবাৰে পৰ কলিজাটো আছে। আছেতো, ঐ ৰাতি ৰাতি ঘূৰি ফুৰা মানুহ হয় মই। তোৰ যদি ইমানেই কলিজা আছে, ইমানেই সাহস আছে, তেনেহ'লে তই বিয়া পাতি দেখা। আৰু এনেও তই মোতকৈ অলপ বয়সত ডাঙৰেই, গতিকে সংসাৰখন আগতে তই পা। মই মানে এতিয়ালৈকে সেইটো কথা ভবা নাই, আৰু আজিলৈকে ছোৱালীৰ লগত লেটি পেটি ঘূৰি পোৱা নাই নহয়। লেটি পেটি পেটি লেটি কৰা নাই, ঠিকেই আছে। তাৰ হ'লেও তই অকলশৰীয়া মানুহ, মোতকৈ তোৰহে এগৰাকী মানুহৰ দৰকাৰ আছে, বুজিছ? কি যে কওঁ নহয়, কি যে ক, চা তই ভাত ৰান্ধি নিজে খাওঁ, নহ'লে জেলত খাওঁ, কাপোৰ নিজে ধোৱা, নহ'লে চুৰ কৰি আন। গতিকে এতিয়াতে যদি এজনী নিজে গোটাই নল, তেনেহ'লে তই গোটেই জীৱন কৰি থাকিব লাগিব। গতিকে এইবাৰ বহাগতে ছোৱালী এজনী চাই বিয়াখন পাতি পেলা আৰু। আৰু হেৰি নহয়, আমিবোৰ আছো নহয় তোক সহায় কৰিবলৈ। হে, কি সহায় কৰিবি? মই ডিউটিত গ'লে চাহ তামোল খাই সহায় কৰিবি? ভুল নহয় এবি, বেলেগ সহায় কৰিম। এটা কাম কৰ, এই বহাগতে তই বিয়াখন পাতি পেলা। আৰু এনেও চুবুৰীত বহুদিন বিয়া খোৱা নাই, গতিকে তোৰ বিয়াখনে খা। বিয়াখন যদি পাতিব পাৰোঁ বেয়া নহ'ব। মই কি ক'ব লাগিব? অসুৰি ভালকে চিলাই দিছে না? চিলাই কিমান ভালকে দিছে? দে দে, হ'ব দিয়ক, হ'ব দিয়ক। অ' ভণ্টি শুনাচোন, তুমি আমাৰ পতংগীয়াৰ ভতিজা আপিটো হয়নে? অঁ, কিয় এ কিয়া মানে তোমাক দেখি আছিলোঁ, শুনি আছিলোঁ, কিন্তু তোমাৰ লগত ডিছকাছ কৰিবহে সুবিধা পোৱা নাছিলোঁ।
भविष्य तुम्हें मानुक बरक्त करा डु यू नो आई एम चंद्रमा सो तुम कथा सो तुम लाभ हम दे लाभ हम চন্দ্রমাই কিন্তু লসর কারবার নকরে আচ্ছা তোমাকে একটা কথা হলো তোমার ইন্স্যুরেন্স আছে নে নাই হাও হেতুয়ে ভুল করা টেনশন নাই দে মোর মিস্টারে তোমাক হে কামটো করে দিব আরো একটা বিজনেস আছে তাতে কিন্তু তোমার লাভই লাভ হই নাকি হই নাকি মানে হই চেইন সিস্টেম বিজনেস আচ্ছা শুনে আমারতে কিন্তু হেতু বিজনেস তামাম চলছি তুমি হে বিজনেসটো দুটা মানু তোমার তলত জয়েন করে দিলিও তার পাছে তোরা তোমার চিনতে না আমার বরপেটা আছে না হলে এই বিজনেস তো নিবা লাগবো মক্কেলাতা পাই গেল থ্যাংক ইউ ভগবান ও বউ এটা কাম করক নহলি আপনি আমার খুঁটির ঘর দাহি যাব ও বাপ্পা ওই ওই নাই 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 মই তো না চাও তুমি মোর ঘর তাইবে তাতে বনাম যা তোমার কি বানাবো মক্কেল ও ন ন ন ন ন বরপেটার ম্যানেজার তেনে হলে ইভিনিং লোক পাম এত নাও বাই বাই বিজনেস তো তামাম লাভ হবো হেন পাং নহলে মই লাভ করি লম এ মুনমুন অক্কা ভেট হব মুনমুনে উল্টে ভেগ হব মুনমুনক সিনা নাই ফলস লাভ হইছে না বিদু অ সিলাখিনি হালকে দিছে ঠিক করে দিছো হব দিও সুবুরি নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান